ৰূপালী কি হ'ল ইমান দেৰি কিয়? কল টাইম কেইটাত আছিল? এক্সট্ৰিমলি ছৰি, মই যে অকথাই নাছিল। মই জানো ছাৰ, মোৰ কিবা জৰুৰী কাম থাকিলে তোমাৰ সদায় কাম ওলায়। বিশ্বাস কৰা, মোৰ বহুত বিপদ। অমিত, মোৰ মাৰ ভনী মাহী সাংঘাতিক ছিৰিয়াছ জানা, যিকোনো মুহূৰ্ততে। নালাগে নালাগে, ছিৰিয়াছ মানুহ এজনীক এৰি মোৰ লগত গ'লে তোমাৰ দেউতাহঁতে মোক কি বুলি ভাবিব, আমাৰ ঘৰখনক কি বুলি ভাবিব? নগ'লে নহয় যদি, যাওঁ দিয়া। একো নহয় দিয়া, মই কেৱল জইনহে কৰিব লাগে। মাহীৰ গা ভাল হ'লে দুদিনমান থকাকৈ যাবা। তাকেইতো, ময়ো সেইটোকে ভাবিছোঁ। বঢ়িয়া, তুমি আজিহে মোৰ লগত নাথাকা, আমিতো সদায় একেলগেই থাকিম। ৰাতি তোমাৰে কথা ভাবি শিতানৰে গাৰু তুললো টানি, যোৱা ৰাতি তোমাৰে কথা ভাবি শিতানৰে গাৰু তুললো টানি। তোমারো সাগে কে গতি, ও তোমারো সাগে কে গতি। তোমালৈ মোৰ মনত পৰিব,